হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। কি খবর আপোনালোকৰ? নিশ্চয় ভালেই, মোৰো ভালেই। মোৰ আজি এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। পাস্তা বনাবলৈ এইখিনি বস্তু মই ৰেডি কৰিছোঁ। তাৰপিছত মই পিঁয়াজ, নহৰু, জলকীয়া, আদা আৰু নৰসিংহ এইখিনি পেষ্ট কৰিবৰ কাৰণে ল'লোঁ। আৰু এটা বস্তু এড কৰিবলৈ পাহৰিয়েই গৈছিলোঁ, কেপচিকাম। এইকেইটা বস্তু এতিয়া মই ভাজি লওঁ। এইখিনি পাস্তাখিনি বইল এতিয়া মই ভাজি আছোঁ। এইখিনি মই পিঁয়াজ পেষ্টটো দিয়াৰ পাছত, পেষ্টখিনি দিয়াৰ পাছত এয়া এইটো লোক এতিয়া মই এইখিনি পাস্তাখিনি দি দিলোঁ। ফাইনেলি পাস্তা ৰেডি।